জিভা পৰা কাৰেণ্টটো টানিব লগা হৈছে, বৰ অদ্ভুত আগবঢ়োৱা হৈ গ'ল এতিয়া দোকানৰ মানে মহাপ্ৰসাদ ভগাব। নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে মন্তু কে আনাথৰ ব্লগ। আজি মানে মোক কি ক'ব, আজি কাইলৈ দোকান লৈ দিম। আৰু আজি ৰাতি এতিয়া 10টা বাজিছে, আমাৰ ইয়াত দোকানৰ কাম চলি আছে, এঙৰ কাম কৰি আছে। ৰাতি এতিয়া কি ক'বা, মানে এইটো যে ভোকে লগনে, কাইলৈ মানে ফাইনেলি দোকান লৈ দিম। আৰু আপোনালোকেতো মোৰ দোকানখন দেখিছেই চাগে, দিনত দেখাইছোঁ। ৰজাৰ প্ৰতিটোত কোনো মানুহ নাই, আমি দুইটাই অকলে অকলে মাৰি আছোঁ। ৰাতিখন আন্ধাৰ হৈ গৈছে, আপোনালোকে দেখিছে এইটো বেটাৰী লাইটত মানে এইটো আঙুলিয়ে ধৰি কেনে এইটো আপোনালোকক দেখুৱাইছে। কাইলৈ দোকান অপেনিং কৰিম, আপোনালোকে চাই থাকিব মোৰ ভিডিঅ'টো মানে কাইলৈ কেনেকুৱা। আজি মানে এই ভাইটিয়ে বহুত আচৰিত ধৰণৰ বস্তু এটা দেখুৱাব, আপোনালোকে চাই থাকক ভিডিঅ'টো কেনেকৈ দেখুৱাই। চাই লাইট ফিটিং হৈ গৈছে, আৰু ইয়াত দেখিছে নহয় পোহৰবিলাক মানে লাইট লগাই আছে। এয়া এতিয়া আমাৰ বোৰ্ড লগোৱা হৈ গৈছে, আৰু মানে বোৰ্ড লগালে চকেট খাইছে, 6টা ছুইচ 4টা চকেট, বহুত সময় লাগি গ'ল গো। কিন্তু বহুত এখনে লগাই দিছোঁ, বহুত ডাঙৰকৈ দিছোঁ, আকৌ এখন পিছত লগাম চাগে। মই ভাবি আছোঁ এতিয়া সদ্যহতে দোকানখন প্ৰথম অপেন মানে এম চি ডি বহুৱা গৈছে, মেইন ছুইচ অট'মেটিক, মানে কিবা শ্বৰ্ট পালে অট'মেটিক অফ হৈ যাব। আৰু কম্পিউটাৰ চম্পিউটাৰ থাকিবতো, মানে ৰিক্সৰ কাৰণে এইবিলাক ভাল চাই পাব। এতিয়া এম চি ডি বহুৱা কাম চলি আছে, মেইন ছুইচ হৈ গৈছে ন লগোৱা। এতিয়া ইয়াৰ ওপৰত মানে বোৰ্ডৰ ফিটিং কাম চলি আছে, আৰু তাৰপিছত আৰু আমি ঘৰে ঘৰে যাবলৈ পাৰিম। আৰু নে কি কওঁ, আৰু এয়া লাগিব আৰু 10 মিনিটমান এখন ফিটিং কৰি কেনে আৰু ৰুমটো চাফ চিকুণ কৰি কেনে গুচি যাম। আৰু আমনি লাগি গৈছে সঁচাকৈ, কিন্তু বহুত টাইম লাগি গ'ল, ভবা নাছিলোঁ ইমান যে দেৰি হ'ব বুলি। 3টা বজাৰ পৰা ৰৈ আছোঁ, ভাইটি অহা দেৰি হৈ গ'ল, 5টা বজাত কামত লাগিছে, লাগোঁতে কওঁতে এতিয়া 10টা বাজিছে, বহুত দেৰি হৈছে হৈ গ'ল। এয়া বোৰ্ড লগোৱা হৈ গ'ল, এইবিলাক মানে ছুইচ টুইচ লগাই অ'কে হৈ গ'ল, সকলো লগোৱা হৈ গ'ল, মানে কাইলৈ এতিয়া দোকান লৈ লওঁ আৰামছে। অঁ ইয়াৰ লাইট জ্বলি আছে, ইয়াত দেখিছে নহয় বৰ্তমান লাইট জ্বলি আছে, এই জ্বলি আছে, অঁ ঠিক আছে। এতিয়া মানে মানুহজনক গাঁৱৰ পৰা কেনেকৈ লাইটটো টেষ্টাটো জ্বলিব আপোনালোকে চাওক। এইটো এতিয়া মানে কি কৰিব, এইটো কাৰেণ্টত সোমাই দিবা, জিভাত দি পেলাই দেখাইছো চাপ, এয়া দেখিছে আপোনালোকে কেনেকে জ্বলিছে জানো, এয়া জিভাত দি পেলাই জিভাৰ পৰা কাৰেণ্টটো টানিব লগা হৈছে। বৰ অদ্ভুত আচৰিত, মানে মই আজিলৈ দেখা নাছিলো, আজিয়ে প্ৰথম দেখিছো। ইয়াত দোকানৰ কাম হৈ গৈছে, আৰু মানে সামৰিখিনি সামৰি আছে ল'ৰাজনে, এতিয়া যামগৈ, ৰাতি 10:30 বাজিছে, মানে সঁচাকৈ বহুত আমনি লাগি গৈছে গো দোকান আজি, মানে কাইলৈ সঁচাকৈ অপেনিং কৰিমেই, মানে কাইলৈ দিনটো ভাল, বুধবাৰ, আপোনালোকে আহিব মোৰ দোকানলৈ খাব, দোকানত যি খুৱাইছোঁ আহিব, আৰু দোকান অপেনিং কৰিম যেতিয়া, নহয় জানো, দোকান অপেনিঙত আহিব আৰু সকলোৱে, ভাল লাগিব আৰু আপোনালোকক দেখা। অপেনিং হৈ আছে, আৰু এয়া ভিতৰত কাম কৰি আছে, নেবুত আগবঢ়াই আছে, এতিয়া বৰ্তমান দোকানৰ কাৰণে নেবুত ভাগ আগবঢ়াই আছে। এতিয়া নেবুত ভাগ আগবঢ়োৱা হৈ গ'ল, এতিয়া দোকানৰ মানে মহাপ্ৰসাদ ভগাব। আৰু এতিয়া হৈ গ'ল, আৰু আজিৰ পৰা দোকান মুকলি হৈ গ'ল, এতিয়া ৰাখিছোঁ আৰু ভিডিঅ'টো।